স্বাগতম জানাই। মই ৰিমঝিম গগৈ। আজি আমাৰ বিষয়বস্তুটো হৈছে নাগৰিকত্ব সংশোধনী বিধেয়ক, আৰু এই বিষয়খন সম্পৰ্কে আমাৰ লগত আলোচনা বহিব জ্যেষ্ঠ অধিবক্তা জোনমণি দেৱী খাউত। তেখেত হৈছে এই বিলখনৰ বিৰুদ্ধে চলি থকা আন্দোলনৰ এগৰাকী সক্ৰিয় নেত্ৰী। আহক আমি তেওঁৰ পৰা জানো এই বিলখন সম্পৰ্কে কিছু কথা। বৰ্তমান সময়ত অসমত আটাইতকৈ চৰ্চিত বিষয়টো হৈছে নাগৰিকত্ব সংশোধনী বিধেয়ক। এই বিধেয়কখনে অসমত কি প্ৰভাৱ পেলাব এই সম্পৰ্কে আমি জানো আহক জোনমণি দেৱী খাউতৰ পৰা। সেইটো প্ৰশ্নৰ উত্তৰ দিবলৈ যাওঁতে আমি প্ৰথমতে জানি ল'ব লাগিব নাগৰিকত্ব সংশোধনী বিধেয়কখনো আচলতে কি। নাগৰিকত্ব সংশোধনী বিধেয়কটো হৈছে যেতিয়া কোনোবা এখন দেশত এজন মানুহে কেনেকৈ নাগৰিকত্ব পাব সেই বিষয়টোৰ কাৰণে এখন আইন থাকে। প্ৰতিখন দেশতে এখন আইন থাকে, সেই আইনৰ অধীনত এজন মানুহৰ নাগৰিকত্বটো নিৰ্ধাৰিত হয়, তেওঁ কেনেকৈ নাগৰিকত্ব পাব। ভাৰততো তেনেকুৱা এখন নাগৰিকত্ব আইন আছে। নাগৰিকত্ব আইনখনত কিছুমান তাতে মানে কণ্ডিশ্যনছ আছে, আমি কেনেকৈ নাগৰিকত্ব পাম। তো সেই নাগৰিকত্ব আইনখনৰ সংশোধন আনিব বিচাৰিছে এই বিধেয়কখনে। নাগৰিকত্ব আইনখনৰ কেইটামান দফাত সংশোধন আনিব বিচাৰিছে। আগৰ নাগৰিকত্ব আইনমতে এজন মানুহে ভাৰতবৰ্ষত, বিদেশৰ পৰা এজন মানুহ ভাৰতবৰ্ষত প্ৰৱেশ কৰিবলৈ হ'লে তেওঁ লিগেল ভিজা ল'ব লাগিব, পাছপৰ্ট থাকিব লাগিব, মানুহজনৰ পাছপৰ্টৰ পৰা ভাৰতৰ ভিজা এপ্লাই কৰিব লাগিব, কৰি ভিজা থকা মানুহ এজনে ভাৰতত তেওঁ প্ৰৱেশ কৰিব পাৰিব। তাৰপিছত তেওঁ 11 বছৰ যদি ভাৰততে থাকে, তাতে যদি তেওঁ মানে কাম বন কৰে কিবা কৰে, তেতিয়াহ'লে তেওঁ ভাৰতৰ চিটিজেনশ্বিপ এপ্লাই কৰিব লাগিব। এপ্লাই কৰি ভাৰতে গোটেই বস্তুখিনি কণ্ডিশ্যনখিনি চাই পেলাই তেওঁক হয়তো নাগৰিকত্ব প্ৰদান কৰিবনে নকৰিব সেইটো বিচাৰ কৰিব। সেইখিনি হ'ল ফৰ্মেলিটি। এতিয়া আমি দেখা পালোঁ যে ভিজা নোলোৱাকৈ অবৈধভাৱে, লিগেল ৰাস্তাৰে নহয়, ইলিগেলি বৰ্ডাৰ ক্ৰছ কৰি ভাৰতলৈ বহুত মানুহৰ অনুপ্ৰৱেশ ঘটিছে। সেই ইলিগেলি অনুপ্ৰৱেশ কৰা মানুহখিনিক ভাৰতে কি কৰিব? নিয়মমতে ইলিগেলি অনুপ্ৰৱেশ কৰা মানুহখিনিক জেলত বন্দী কৰি থ'ব লাগে, নহ'লে তেওঁলোকক আকৌ বৰ্ডাৰ ক্ৰছ কৰাই খেদি পঠিয়াব লাগে। আপুনি যদি কেনেবাকৈ মনে মনে পাকিস্তানৰ বৰ্ডাৰ ক্ৰছ কৰি সোমায়, তেতিয়াহ'লে পাকিস্তানে আপোনাক কি কৰিব? আপোনাক জেলত ভৰাই থওঁ, নহ'লে আপোনাক সিহঁতে ইণ্ডিয়াৰ বৰ্ডাৰ ক্ৰছ কৰি আপোনাক ইণ্ডিয়ালৈ পঠিয়াই দিব, যদি ইণ্ডিয়াৰ বুলি গম পায়। ঠিক তেনেকৈ ভাৰতলৈও কোনোবাই যদি অবৈধভাৱে প্ৰৱেশ কৰে, তেতিয়াহ'লে ভাৰতৰ প্ৰশাসনৰ কৰ্তব্য হৈছে তেওঁক ভাৰতৰ পৰা বিতাৰণ কৰি দিয়া, বৰ্ডাৰ ক্ৰছ কৰি তেওঁক উলিয়াই পঠিওৱা। কিন্তু কথাটো হৈছে তেনেকৈ ভাৰতলৈ অজস্ৰ অলেখ মানুহৰ অনুপ্ৰৱেশ হৈ আছে। তাৰ ভিতৰত সকলোখিনি বৰ্ডাৰ ক্ৰছ কৰি মনে মনে অহা মানুহ নহ'বও পাৰে। তাৰে ভিতৰত কিছুমান আছে ৰিফিউজি। যেতিয়া বাংলাদেশৰ আন্দোলনটো হৈ আছিল, পাকিস্তানৰ পৰা, পূব পাকিস্তানহে আছিল বাংলাদেশখন, যেতিয়া পূব পাকিস্তান মানে বিভক্ত হৈ বাংলাদেশ গঠন কৰা আন্দোলনটো হৈছিল, পাকিস্তানে বাংলাদেশৰ সেই মুক্তিকামী জনতাৰ ওপৰত অত্যাচাৰ চলাইছিল, তেতিয়া বাংলাদেশত থকা বহুত বাংলাদেশী নাগৰিকে পাকিস্তানৰ অত্যাচাৰৰ পৰা, পশ্চিম পাকিস্তানৰ অত্যাচাৰৰ পৰা হাত সাৰিবলৈ ইণ্ডিয়াৰ বৰ্ডাৰ ক্ৰছ কৰি ইণ্ডিয়াত সোমাই গৈছিল। আৰু সেই সময়ত ইন্দিৰা গান্ধীয়ে ৰাজনৈতিক চুক্তিৰ আধাৰত তেনে বহুত মানুহক শৰণাৰ্থী হিচাপে ইণ্ডিয়াত স্থান দিছিলে, তেওঁলোকক ইণ্ডিয়াত থাকিবলৈ দিছিল। গতিকে এই অনুপ্ৰৱেশৰ যিটো প্ৰক্ৰিয়া, এই প্ৰক্ৰিয়াটো সেই সময়ৰ পৰা 1930 চনৰ পৰা চলি আহিছিল ভাৰতবৰ্ষলৈ বাংলাদেশৰ পৰা। গতিকে এই যিখিনি মানুহে ভিজা নোলোৱাকৈ ইলিগেলি অনৈতিকভাৱে ভাৰতৰ বৰ্ডাৰ ক্ৰছ কৰি আহিছে, সেই মানুহখিনিক ভাৰতে নিয়মমতে বিতাৰণ কৰি খেদি দিব লাগে। সেই মানুহখিনি আহি যিহেতু আমাৰ বাংলাদেশৰ লগত অসমে বৰ্ডাৰ শ্বেয়াৰ কৰিছে, গতিকে সেই তেনেধৰণৰ ইলিগেল মানুহ, ইলিগেল বাংলাদেশী মানুহ অসম, পশ্চিমবংগ আদি ৰাজ্যত, ত্ৰিপুৰা, মেঘালয় আদি ৰাজ্যত যথেষ্ট পৰিমাণে সোমাই পৰিলে। যেতিয়া অসমৰ নাগৰিকে অনুভৱ কৰিলে যে সেই ইলিগেলি অহা মানুহবিলাকৰ ফলত আমাৰ অৰ্থনৈতিক কিছু অসুবিধা হৈছে, ৰাজনৈতিক আমাৰ অসুবিধা হৈছে, সামাজিক অসুবিধা হৈছে, ভাষা সংস্কৃতিৰ অসুবিধা হৈছে, তেতিয়া মানুহখিনি অসম আন্দোলন বুলি এটা আন্দোলন কৰিলে সেই বাংলাদেশী মানে ইলিগেল মাইগ্ৰেণ্টখিনিক মানে বিতাৰণ কৰিবৰ কাৰণে। সেই অসম আন্দোলন 6 বছৰ চলিল, প্ৰায় 860 জন শ্বহীদ হ'ল, বহুত মানুহ ঘূনীয়া হ'ল,
বহুত মানুহ মানে বহুত তিৰোতা ধৰ্ষিতা হ'ল, বহুত মাকে পুত্ৰ হেৰুৱালে, বহুত পত্নীয়ে পতি হেৰুৱালে। গতিকে বহুত মানুহৰ তেজৰ বিনিময়ত অসম আন্দোলনটো চলিলে আৰু সেই অসম আন্দোলন চলাৰ পিছত ভাৰতৰ চৰকাৰৰ সৈতে আন্দোলনৰ নেতৃবৰ্গৰ এখন চুক্তি হ'ল অসম চুক্তি 1985 চনত। সেই অসম চুক্তিত এটা নিৰ্ধাৰিত ডেট ঠিক কৰি দিয়া হ'ল যে 1971 চনৰ পিছত যিখিনি নাগৰিক অবৈধভাৱে আহিছে অসমলৈ আহিছে 71 চনৰ 24 মাৰ্চৰ মাজৰাতিৰ পিছত সেই অহাখিনিক বিতাৰণ কৰিব, তাৰ আগলৈকে যিখিনি আহিলে সেইখিনিক মানৱীয়তাৰ খাতিৰত অসমত নাগৰিকত্ব দিয়া হ'ব, এটা সিদ্ধান্ত হৈ গ'ল। এতিয়া কথা হ'ল সেই সিদ্ধান্তটো হোৱাৰ পিছত এতিয়া নাগৰিকত্ব সংশোধনী বিধেয়কখন সেই অসম আন্দোলনৰ যিখন চুক্তি হৈছিল অসম চুক্তি তাতে আছিল যে ৰাষ্ট্ৰীয় নাগৰিক পঞ্জীখন 1951 চনত ৰাষ্ট্ৰীয় নাগৰিক পঞ্জী হৈছিল। নাগৰিক পঞ্জীখনে সিদ্ধান্ত মানে গম পাইছিল পঞ্জীকৰণ হোৱা মানুহখিনি হ'ল ভাৰতৰ নাগৰিক। 1951 চনত যিখিনি মানুহ ভাৰত মানে পঞ্জীকৰণ হৈছিল নাগৰিক পঞ্জীত নাম আছিল সেইখিনি ভাৰতৰ নাগৰিক। এতিয়া 51 চনৰ পিছত নাগৰিক পঞ্জীখন হোৱাই নাই, নিয়মমতে নাগৰিক পঞ্জীখন প্ৰতি 10 বছৰৰ মূৰে মূৰে উন্নীতকৰণ হ'ব লাগে, 61 হ'ব লাগিছিল নহ'ল, 71 হ'ব লাগিছিল নহ'ল, 81 হ'ব লাগিছিল নহ'ল, 91 হ'ব লাগিছিল নহ'ল, 2001 হ'ব লাগিছিল নহ'ল। হা গতিকে 2011 নাগৰিক পঞ্জীখন উন্নীতকৰণৰ কাম চৰকাৰে হাতত ল'লে সুপ্ৰিম কোৰ্টৰ নিৰ্দেশত। গতিকে নাগৰিক পঞ্জী উন্নীতকৰণৰ বিষয়টো অসম চুক্তিত সন্নিৱিষ্ট আছিল। এতিয়া ইমান দিনে নাগৰিক পঞ্জীখন যিহেতু উন্নীতকৰণ নহ'লে সেইকাৰণে কিমান ইয়াত বিদেশী আছে কিমান দেশী আছে সেই হিচাপ নিকাচবিলাক আমাৰ ওচৰত স্পষ্ট হৈ নাছিলে, আমি স্পষ্ট হিচাপ নিকাচবিলাক নাজানিছিলোঁ। এতিয়া যেতিয়া নাগৰিক পঞ্জীখন উন্নীতকৰণ কৰাৰ সিদ্ধান্তটো হ'ল লগে লগে এটা কথা স্পষ্ট হৈ পৰিল যে এতিয়া নাগৰিক পঞ্জী উন্নীতকৰণ হোৱাৰ লগে লগে বিদেশী কিমান আছে সেই হিচাপটো মানুহৰ হাতলৈ আহিব আৰু সেয়াই হ'ল। খচৰা নাগৰিক পঞ্জীখন যেতিয়া ঘোষণা কৰিলে তেতিয়াই আমি গম পালোঁ যে 40 লাখ মানুহৰ তাত নাম নাই, তেওঁলোকে নাম তাতে পঞ্জীকৰণ কৰিবৰ কাৰণে যিখিনি তেওঁলোকক নথি পত্ৰ লাগে সেই নথি পত্ৰ সেই মানুহখিনিৰ ওচৰত নাই। 40 লাখৰ ভিতৰত ধৰি লৈছোঁ 10 লাখ আমাৰ ইণ্ডিজেনিয়াছ পিপল খিলঞ্জীয়া নাগৰিক, কিবা কাৰণত তেওঁলোকৰ ওচৰত নথি পত্ৰ নাই বা কিবাকিবি কাৰণত তেওঁলোকৰ কামটো নাহিব। কিন্তু বাকী 30 লাখটোতো নিশ্চয় বিদেশী, এইখিনি গোটেইখিনি আনুমানিক কথাহে, এইখিনি মানে নিৰ্ধাৰিতভাৱে ক'ব পৰা কথা নহয়। এতিয়া যেতিয়া এই বিষয়টো স্পষ্ট হৈ গ'ল যে ইমানখিনি বিদেশী আছে তাৰমানে চৰকাৰ বাধ্য নাগৰিকত্ব আইনমতে এই বিদেশীখিনিক বহিষ্কাৰ কৰিবৰ কাৰণে, এতিয়া সেই বিষয়টো লৈ চৰকাৰে নাগৰিকত্ব আইনখনত সংশোধনৰ প্ৰস্তাৱটো দিছে যে যিখিনি মানুহ মানে বিদেশী বুলি তেওঁলোক মানে চিনাক্ত হৈছে যে সেই মানুহখিনিক কেনেকৈ নাগৰিকত্ব দি ইয়াতে ৰখাৰ ব্যৱস্থা কৰিব পৰা যায়। সেইকাৰণে তেওঁলোকে নাগৰিকত্ব আইনৰ যিটো সংশোধনী প্ৰস্তাৱ সেই সংশোধনী প্ৰস্তাৱত কৈছে যে যিখিনি মানুহ আহিছে 2014ৰ 31 ডিচেম্বৰলৈকে ইতিমধ্যে আহিলে আৰু বিধেয়কখনত কিন্তু কাট অফ ডেটটো নাই, 2014ৰ 31 ডিচেম্বৰ শব্দটো নাই, এই শব্দটো আছে যিকেইখন তেওঁলোকে গেজেট নটিফিকেশ্যন উলিয়াইছিল 2015 চনত, সেই গেজেট নটিফিকেশ্যন কেইখনত মানে কথাটো উল্লেখ আছে। এই নটিফিকেশ্যন সলনি হৈ থাকিব পাৰে পিছলৈ যে এই মানুহখিনিক নাগৰিকত্ব প্ৰদান কৰিব ভাৰতবৰ্ষত, যদি 6 বছৰ তেওঁলোকৰ 11 বছৰ তাৰ যিখিনি 11 বছৰ যিখিনি এনেই আহিছে 11 বছৰ সলনি 6 বছৰ তাৰ ভিতৰত 6 বছৰ যদি কণ্টিনিউৱাছলি আছে তেওঁলোকক নাগৰিকত্ব প্ৰদান কৰিব আৰু যিখিনিয়ে ধৰ্মীয় আতিশয্যৰ বলি হৈ আহিছে তেওঁলোকক ভাৰতবৰ্ষত নাগৰিকত্ব প্ৰদান কৰিব। কিন্তু তেওঁলোকে তাতে 2টা কণ্ডিশ্যন দিছে, এটা কণ্ডিশ্যন হৈছে 3খন দেশ তেওঁলোকে বাছি দিছে, আফগানিস্তান, পাকিস্তান আৰু বাংলাদেশ। 2 নম্বৰতে তেওঁলোকে কেইটামান ধৰ্ম বাছি দিছে, সেই মানুহখিনি হয় হিন্দু হ'ব লাগিব, জৈন হ'ব লাগিব, পাৰ্চী হ'ব লাগিব, শিখ হ'ব লাগিব, বৌদ্ধ হ'ব লাগিব আৰু খ্ৰীষ্টিয়ান হ'ব লাগিব, তাৰমানে ইহুদী হওক মুছলিম হওক এইবিলাকক তেওঁলোকে চেল্টাৰ নিদিয়ে, নাগৰিকত্ব নিদিয়ে, চেল্টাৰ নহয় নাগৰিকত্ব নিদিয়ে, চিটিজেনশ্বিপ নিদিয়ে। আৰু এইকেইটা ধৰ্মৰ যদি হয়, এই 3খন দেশৰ পৰা অহা যদি হয়, ধৰ্মই নিৰ্যাতনৰ বলি হৈ অহা যদি হয়, তেতিয়াহ'লে ভাৰতবৰ্ষই তেওঁলোকক
নাগরিকত্ব দিব। এইটোৱে হৈছে নাগরিকত্ব আইনখনৰ সংশোধনী বিধেয়কখনৰ মূল কথা, মূল কথা হৈছে এইটো। ইয়াৰ ভয়াবহতা কি হ'ব? ইয়াৰ ভয়াবহতা হিচাপে আমি অসমে আমি ভয়াবহতাটো এইকাৰণে অনুভৱ কৰিছোঁ কাৰণ আমি অসম আন্দোলন দেখিছোঁ। আমি অসম আন্দোলনৰ সময়তে আমি ভয়াবহতাটো দেখিছিলোঁ যে কেনেকৈ অবৈধ অনুপ্ৰৱেশকাৰীবিলাকৰ কাৰণে আমাৰ ভাষা, সংস্কৃতি, অৰ্থনীতি আৰু সমাজত প্ৰভাৱ পৰিছে। সেইয়া ভয়াবহতা আমি দেখিছোঁ। সেইকাৰণে অসম হিচাপে আমি যি ভয়াবহতাটো অনুভৱ কৰিছোঁ, সেই অনুভৱটো হৈছে, প্ৰথম কথা হৈছে অৰ্থনীতি। মই প্ৰথম কথা ভাষা বুলি নকওঁ, প্ৰথম কথা হৈছে অৰ্থনীতি। যিসকল নাগৰিক ইয়ালৈ আহিব, আহিব নহয়, আহিলে অলৰেডি, তেওঁলোকে আমাৰ যিসকল দৰিদ্ৰ, নিম্ন মধ্যবিত্ত আৰু মধ্যবিত্তৰ যিসকল যিবোৰ প্ৰফেশ্যন আছে, খেতি বাতি, সৰু সুৰা ব্যৱসায়, দোকান পোহাৰ, পিয়ন চকীদাৰ, ফ'ৰ্থ গ্ৰেড থাৰ্ড গ্ৰেডৰ চাকৰি, এইবিলাকত আমাৰ ৰাইজৰ সৈতে কম্পিটিশ্যন কৰিব, কৰি আছে, আৰু সেইবিলাক আমাৰ খিলঞ্জীয়া মানুহৰ হাতৰ পৰা গৈ আছে, তেওঁলোকে দখল কৰিছে। গতিকে আমাৰ মানুহখিনিৰ কাৰণে ই এক ভয়াৱহ, ই এক ডাঙৰ ভয়াৱহতা। আমি অৰ্থনৈতিকভাৱে পংগু হৈ গৈছোঁ বিকজ অফ দোজ ইল্লিগেল মাইগ্ৰেণ্টছ। মই নকওঁ তেওঁলোক হিন্দু নে মুছলমান, দুইটাই, যি ধৰ্মৰে নহওক লাগিলে, ইল্লিগেল মাইগ্ৰেণ্টছখিনিৰ কাৰণে আমাৰ খিলঞ্জীয়া মানুহবিলাকৰ পৰা অৰ্থনীতিটো বেলেগৰ হাতলৈ গুচি গৈছে। দ্বিতীয়তে ভূমিৰ অধিকাৰ। তেওঁলোকে আমাৰ যিমানবোৰ চৰ চাপৰিৰ পৰা আৰম্ভ কৰি আমাৰ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ আণ্ডাৰত থকা যিমানবোৰ আমাৰ ভূমি আছে, মাটি আছে, সেই মাটিবিলাক বেদখল কৰিছে। বিজেপি RSSয়ে কোৱাৰ দৰে কেৱল সত্ৰৰ মাটি বেদখল হৈ থকা নাই, সকলো জংঘলৰ মাটি বেদখল হৈ আছে, চৰ চাপৰি বেদখল হৈ আছে, গাঁৱত বেদখল হৈ আছে, গাঁও ভূঁই চহৰবিলাক বেদখল হৈ আছে, ৰেলৰ আলিবোৰ বেদখল হৈ আছে, আমাৰ দাঁতি কাষৰীয়া অঞ্চলবোৰ আমাৰ যিমান মানে আছে সকলো সেইবিলাকত বেদখল হৈ আছে। গতিকে আমাৰ ভূমি, আমাৰ ভূমি তেওঁলোকে বেদখল কৰি পেলাই ভূমিবিলাক তেওঁলোকে গ্ৰহণ কৰি আছে। তাৰে ভিতৰত নাগৰিকত্ব দি দিয়াৰ লগে লগে চৰকাৰে তেওঁলোকক দুখীয়া মানুহ বুলি ভূমিৰ পত্তা দিয়া কামটো আৰম্ভ কৰিব। যিবোৰ তেওঁলোকৰ বেদখলি কৰি পেলাই মাটিবোৰ তেওঁলোকে দখল কৰি বহি আছে, সেই মাটিবিলাকৰ তেওঁলোক মাটিৰ মালিক হৈ যাব, হয়নে? তৃতীয়তে হৈছে তেওঁলোকৰ ভাষা। তেওঁলোক বাংলা ভাষী আৰু সেই বাংলা ভাষাটো পশ্চিমবংগৰ বাংলা ভাষা নহয়, তেওঁলোকৰ ভাষাটো অলপ বাংলাদেশীয় বাংলা। গতিকে তেওঁলোকৰ সেই ভাষা, তেওঁলোকৰ সংস্কৃতি তেওঁলোকে নিজৰ লগত লৈ আহিছে আৰু লগত লৈ যাব। গতিকে সেই ভাষাৰ জৰিয়তে তেওঁলোকে যেতিয়া মেজৰিটি হ'ব, তেতিয়া অসমৰ পৰা অসমীয়া ভাষা অফিচিয়েল লেংগুৱেজ বুলি যিটো স্বীকৃতি আমি পাইছিলোঁ, সেই স্বীকৃতিটো হয়তো আমি হেৰুৱাব লগা হ'ব, যেনেকৈ শিলচৰ আৰু বৰাকত অফিচিয়েল লেংগুৱেজ হৈছে বাংলা, যদিও শিলচৰ আৰু বৰাক ভৌগোলিকভাৱে অসমতে আছে। শিলচৰ বৰাক উপত্যকাৰ কথা কৈ আছোঁ মই, বৰাক উপত্যকাত অফিচিয়েল লেংগুৱেজ বাংলা, কিন্তু বৰাক উপত্যকাটো অসমৰে অংগ ভৌগোলিকভাৱে। গতিকে বৰাক উপত্যকাত যিটো ঘটনা ঘটিছে, সেই ঘটনাটো ব্ৰহ্মপুত্ৰ উপত্যকাটো কালিলৈ পৰহিলৈ ঘটিব। সেইকাৰণে সেইটো আন এটা আমাৰ প্ৰতি সংশয়। আৰু সংস্কৃতিৰ কথাটোতো আমি কৈছোঁৱেই, আজি আমি দেখিছোঁ যে আমি অসমীয়াই আমি যি হৈছে দেশখনত তাৰ প্ৰতি আওকাণ দি কৰি আমি নিজৰ বিহু হুঁচৰি গোৱাত, পিঠা পনাত আমি ব্যস্ত হৈ আছোঁ। ভাল কথা, আমাৰ নিজৰ সংস্কৃতিক লৈ আমি ব্যস্ত হ'বই লাগিব। কিন্তু কালিলৈ যেতিয়া তেওঁলোক মেজৰিটি হ'ব, সেইবোৰ ঠাইত আমি হয়তো বিহু গান এটা ডাঙৰকৈ মাইক লগাই বজাবও নোৱাৰিম। তাতো আহি প্ৰভুত্ব খটুৱাই আমাৰ গানটো বন্ধ কৰি তাত বেলেগ কোনোবা বাংলা গান হয়তো বাজি থাকিব,
আৰু আমি নীৰৱ দৰ্শক হৈ চাই থাকিব বা শুনি থাকিব লাগিব। সেইখিনি সমস্যা আছে। তাৰ লগে লগে যিহেতু এই আইনখনে এটা ধৰ্মীয় মেৰুকৰণ কৰিছে, এটা কেইটামান নিৰ্দিষ্ট ধৰ্মৰ মানুহক নাগৰিকত্ব দিব আৰু কেইটা আৰু দুটামান ধৰ্মৰ মানুহক দিয়াৰ কথাটো উল্লেখ কৰা নাই। সেইকাৰণে এই আইনখনে সাম্প্ৰদায়িকতাবাদ সৃষ্টি কৰাত অৰিহণা যোগাইছে, সাম্প্ৰদায়িক সংঘৰ্ষ সৃষ্টিৰ এটা বীজ ৰুই দিছে আইনখনে, যিটো ভাৰতীয় সংবিধানৰ পৰিপন্থী। সেইকাৰণেও এই আইনখনে অসমৰ কাৰণে অশনি সংকেত কঢ়িয়াই আনিছে, কাৰণ অসমত মানুহে আজান শংকৰৰ দেশ, এইখন শংকৰ আজানৰ দেশ। অসমৰ মানুহে সাম্প্ৰদায়িক সংঘৰ্ষ নিবিচাৰে বা সাম্প্ৰদায়িক মানে সাম্প্ৰদায়িকতাবাদ নিবিচাৰে। আমি তেনেকৈ এছিমিলেটেড হৈ গৈছোঁ, আমি জাহ গৈছোঁ ধৰ্ম নিৰ্বিশেষে। অসমত ধৰ্মীয় কথা ইমান গুৰুত্ব সহকাৰে কোনেও নলয়, গতিকে আমি সকলো মিলা প্ৰীতিৰে বাস কৰি আছোঁ, এইটো আমাৰ সাতামপুৰুষীয়া সংস্কৃতি। সেইকাৰণে সেই ধৰণৰ এটা সাম্প্ৰদায়িক বীজ তেওঁলোকে সিঁচিব বুলি মোৰ বিশ্বাস। জোনমণি দেৱী খাউণ্ড হৈছে এই বিলখনৰ বিৰুদ্ধে থিয় হোৱা এগৰাকী সক্ৰিয় নেত্ৰী। ইমানবোৰ দল সংগঠনে আন্দোলন কৰাৰ পাছতো যদি এই বিলখন গৃহীত হয় তেন্তে তেওঁলোকৰ পৰৱৰ্তী পদক্ষেপ কেনেকুৱা ধৰণৰ হ'ব? আহক আমি এই বিধেয়ক বিৰোধী সংগ্ৰামত মই বহুদিনৰ আগৰ পৰা জড়িত হৈ আছোঁ। যেতিয়া যুটীয়া সংসদীয় কমিটিৰ প্ৰথম বৈঠক অসমত হৈছিলে, তেওঁলোকে শুনানি ল'বলৈ অসমলৈ আহিছিল, তেতিয়াই আমি যুঁজাৰুদা ফাইটাৰ্ছৰ পৰা আৰু ছটা সংগঠন যিকেইটাৰ লগত মই জড়িত হৈ আছোঁ, আমি সেইকেইটা সংগঠনৰ পৰা তেওঁলোকক বিধেয়কখন গৃহীত কৰিব নালাগে বুলি স্মাৰক পত্ৰ যুটীয়া সংসদীয় সমিতিক আমি প্ৰদান কৰিছিলোঁ। তেতিয়া আমি লক্ষ্য কৰিছিলোঁ যে যুটীয়া সংসদীয় কমিটিৰ যি এটিটিউড আছিল সেইটো এনেকুৱা আছিল, তেওঁলোকে বৰাকত দুদিন শুনানি ল'লে আৰু তেওঁলোকে ব্ৰহ্মপুত্ৰ ভেলীত গুৱাহাটীত মাত্ৰ এদিন শুনানি ল'লে। তাকো সেইদিনাখন তিনিটামান সংগঠনৰ শুনানি লওঁতেই তেওঁলোকে দিনটোৰ সৰহভাগ সময় কটাই দিলে আৰু পিছলৈ আমাৰ দৰে সংগঠনবোৰ যিবোৰ আমি ৰাতি 10টা বজালৈকে বহি আছিলোঁ, সংগঠনবিলাকৰ পৰা শুনানি তেওঁলোকে ল'বলৈ মানে শেষত নলওঁ বুলিয়ে কৈছিলে। পিছত আমাৰ যুঁজাৰুকে আদি কৰি আৰু কেইজনমান সচেতন নাগৰিকে অতি বলিষ্ঠ এটা ভূমিকা লৈ তেওঁলোকে ল'বই লাগিব বুলি তেওঁলোকক দাবী ধমকি দিয়াৰ পিছত তেওঁলোকে শুনানি লৈছিলে। গতিকে প্ৰথম অৱস্থাৰ পৰাই সেইটো তেওঁলোকৰ মানসিকতা আছিল যে আমাৰ গোটেই শুনানিখিনি যাতে তেওঁলোকে গ্ৰহণ নকৰে, তেতিয়া তেওঁলোকে ক'ব পাৰিব যে ইমানখিনিয়ে বেছিভাগে বিধেয়কৰ সপক্ষে গৈছে আৰু কমভাগে বিধেয়কৰ বিৰুদ্ধে গৈছে। তেনেধৰণৰ এটা চক্ৰান্ত আৰম্ভণিৰ পৰাই আছিল। সেই সময়ৰ পৰাই মই এই আন্দোলনৰ লগত জড়িত, তেওঁলোকে ইমেইল কৰি আমি মেমৰেণ্ডাম আমি ছাবমিট কৰিছিলোঁ। তাৰপিছত আমি ইয়াতে তেওঁলোকক লগ ধৰি আমি মেমৰেণ্ডামৰ হাৰ্ড কপি তেওঁলোকক দিছিলোঁ। তাৰপিছত সেই তেতিয়াৰ পৰা আমি নিজাববীয়াকৈ কিছুমান ষ্টেপছ লৈ আমি কামটো কৰি আছোঁ। পিছত বিভিন্ন সংগঠন গোট খাইছে এই বিষয় লৈ আৰু তাৰ ভিতৰতে আমিও এটা সংগঠন, আমিও এই আন্দোলনত আজিলৈকে আমি আন্দোলনটো কৰিয়ে আছোঁ। কিন্তু আপুনি ঠিকেই কৈছে যে বিজেপিয়ে আমাৰ এই আন্দোলন চলি থকা স্বত্বেও তেওঁলোকে এই আইনখন গৃহীত কৰিবলৈ বদ্ধ পৰিকল্পনা। তেওঁলোকে কৈছে যে এই আইনখন তেওঁলোকে গৃহীত কৰিবই, কাৰণ এইখন কেৱল অসমৰ কাৰণে নহয় গোটেই ভাৰতবৰ্ষৰ কাৰণে আইন, আৰু কেৱল অসমে বিৰোধিতা কৰিলে এই আইনখনৰ তেওঁলোকে এই আন্দোলনটোক বা এই বিৰোধিতাটোক তেওঁলোকে গুৰুত্ব নিদিয়ে, কাৰণ গোটেই ভাৰতবৰ্ষৰ পৰা বিৰোধিতাটো অহা নাই। সেইকাৰণে তেওঁলোকে আইনখন কৰিবই বুলি বদ্ধ পৰিকল্পনা। আৰু তেওঁলোকে যে গৃহীত কৰিব কিছু পৰিমাণে আমি সেই সংকেতটো পাইছোঁ। এতিয়া আমি আন্দোলন কৰি কৰি অনুভৱ কৰিছোঁ যে এইটো বিজেপিৰ আচলতে সহানুভূতি নহয়, যে ধৰ্মীয় নিৰ্যাতনৰ বলি হৈ কোনোবা মানুহ আহিছে আৰু তেওঁলোকে হোমলেছ, তেওঁলোকক এখন হোম লাগে, সেইকাৰণে আমি নাগৰিকত্ব দিম, সেইটো মহৎ উদ্দেশ্যৰে বিজেপি নাই অহা। যদি বিজেপিয়ে সেইটো মহৎ উদ্দেশ্যলৈ আহিলেহেঁতেন তেতিয়াহ'লে তেওঁলোকে ইয়াতে মুছলমান বা ইহুদী বা এইবিলাককো তেওঁলোকে নাগৰিকত্ব দিলেহেঁতেন। তেওঁলোকে আহিছে এই নাগৰিকত্ব সংশোধনী বিধেয়কখন লৈ ৰাজনীতি কৰিবলৈ, ভোটৰ ৰাজনীতি। আৰু তেওঁলোকৰ অংকটো এনেকুৱা ধৰণৰ যে অসমৰ 14খন আসন হেৰুৱালেও তেওঁলোকৰ লোকচান নহয়, যদি এই আন্দোলনৰ যি আবেগ আছে সেই আবেগটো ব্যৱহাৰ কৰি তেওঁলোকে পশ্চিমবংগৰ 44খন আসন ল'ব পাৰে আৰু পাঞ্জাৱৰ শিখ শব্দটো যিহেতু ইয়াত আছে
আর শিখসল সচাকয়ে আফগানিস্তান আর পাকিস্তান বিভিন্ন ঠাইত নির্যাতিত হয়েছেও গতি সেই পাঞ্জাবত যদি এই আবেগটা ব্যবহার করে তাদের লোকসভা নির্বাচন তার আসন কেক্ষণে দখল করবেন গতি বিজেপির যেহেতু লোকসভা নির্বাচনের অঙ্ক এটা জড়িত হয়ে আছে ইয়াত সেইকারণে সেই বৃহৎ অঙ্ক সিদ্ধি করার খাতির এই আইনখনের বিরুদ্ধে হওয়া আন্দোলনটুক গুরুত্ব নিদি এই আইনখন গৃহীত করবলে মানে এডামেন্ট হয়ে আছে। আর তেতিয়া আমি কি করি, আমি আন্দোলনকারী হিসাবে মই নাভাবো যে আন্দোলনটা ব্যর্থ হব, কারণ এই আন্দোলনটোর জড়িয়ে আর এই আন্দোলনক গুরুত্ব নিদি আইনখন গৃহীত করবলে বিজেপিয়ে লওয়া সিদ্ধান্তর জড়িয়ে রাইজে বিজেপির চরিত্রটো গম পাইছে। এই আন্দোলনের ফলত যচেতনতা আহিছে সেই সচেতনতার ফলত রাইজর আগত বিজেপি নাঙত হয়ে পড়ছে, সেইটাই আন্দোলনটোর একটা পজিটিভ দিক বলে মই ভাবো। আর দ্বিতীয়তে যদি এখন গৃহীত করে তেতিয়াহলে নিশ্চয়কৈ মহামান্য আদালতের দুয়ার আমার কারণে খোলা আছে, আমি মহামান্য আদালতত কাষ চাপি আদালতে যে সিদ্ধান্ত দিয়ে সেইটো মানি চলিবলৈ আমি শেষত বাধ্য থাকিম। যেহেতু এগারী অধিবক্তা আমি আইনের দৃষ্টিরে চালে এই বিলখন যদি গৃহীত হয় তেন্তে কিমান দূর অসমখনক ক্ষতি করিব বা অসমখনৰ পরিস্থিতি পরবর্তী সময় কেনেকুৱা ধরনের হব আমি তেওঁৰ জানো। অধিবক্তা হিসাবে যদি মই কওঁ তেতিয়াহলে এখন যিকোনো এখন আইন যিকোনো এখন বিল যেতিয়া আইনত পরিণত হয় সেই আইনখনে ভারতীয় সংবিধান উলঙ্ঘা করিব নালাগিব, সেয়া হৈছে ভারতের সংবিধানের নিয়ম, ভারতের আইন ব্যবস্থার নিয়ম। ভারত সরকারে তৈয়ার করা যিকোনো এখন আইনে ভারতীয় সংবিধানের কোনো দফা উলঙ্ঘা করব নোৱাৰিব, আর যদি উলঙ্ঘা করে তেতিয়াহলে সেই আইনখন অসাংবিধানিক বলে মহামান্য আদালতে ঘোষণা করে আইনখন বাতিল করাই দিব পারে। যেনেকে IMDT আইনখন বাতিল হয়ে গেল, IMDT আইনখন কিয় বাতিল হয়ে গেল, IMDT আইনখন অসাংবিধানিক বলেই বাতিল হয়ে গেল। গতি তেনেকুৱা ধরনের এখন অসাংবিধানিকভাবে আইন যদি কোনো সরকারে গ্রহণ করে তেতিয়াহলে আইনখন আদালতে বাতিল করাই দিব পারে। এটা এখন আইন দুটা কারণত অসাংবিধানিক, প্রথম কারণটা হয়েছে আপনার সকলে জানে যে আইনখন ধর্ম নিরপেক্ষ নহয় আর ভারতের সংবিধানের প্রিয়াম্বল তাতেই ধর্ম নিরপেক্ষ বলে শব্দটো আছে। দ্বিতীয়তে ভারতের যার ফান্ডামেন্টাল রাইটস সংবিধানে আমাক দিছে সেই ফান্ডামেন্টাল রাইটসর কেবাটাও আর্টিকলত তাতে ডিসক্রিমিনেশন অন দ্য গ্রাউন্ড অব রিলিজিয়নটুক রিজেক্ট করা হয়েছে। ভারতের সংবিধানের যিকোনো ক্ষেত্র ডিসক্রিমিনেশন অন দ্য গ্রাউন্ড অফ রিলিজন তারমানে ধর্মর ভিত্তিত পক্ষপাতিত্বটুক ভারতীয় সংবিধানের কেবাটাও আর্টিকলত নট অনলি ইন প্রিয়াম্বল প্রস্তাবনাতে কেবল নহয় কেবাটাও আর্টিকলত সেই বস্তুটো ভারতীয় সংবিধানে নাকচ করেছে, সেই কারণে সেইটো পয়েন্টত এই আইনখন হয়েছে অসাংবিধানিক। দ্বিতীয়তে নেইবারিং কান্ট্রি ওসর সুবুরিয়া দেশ হিসাবে কেবল পাকিস্তান আফগানিস্তান আর বাংলাদেশকে কিয় বাছি লওয়া হল, কিয় ভুটান লওয়া নহল, কিয় নেপাল লওয়া নহল, কিয় চাইনা লওয়া নহল, কিয় মিয়ানমার লওয়া নহল, কিয় থাইল্যান্ড লওয়া নহল, সেইবিলাকতো আমার নেইবারিং কান্ট্রি। মিয়ানমারতো আপনার রোহিঙ্গিয়ার উপর যে মানে ধর্মীয় নির্যাতন চলিল সেই কথাটো আজি আন্তর্জাতিক বাতরি, আর রোহিঙ্গিয়া সকলক ভারত শেল্টার দিয়ার সময় ভারতবর্ষ হওয়া হুলস্থুল। গতি আমি যদি মানবীয়তার কথা কো তেতিয়াহলে মানবীয়তাটো কোনো বা ধর্ম চাই নহয়, তার মানে এই যে দুটা কাম ভারতবর্ষর সরকারখানে করেছে ইয়াত মাত্র তিনিখন দেশ বাছি দিছে, মাত্র কেটামান ধর্ম বাছি দিছে, এইবিলাক কথা ভারতীয় সংবিধানের পরিপন্থী, এইবিলাক কথা আমি ইউনাইটেড নেশনসর লগত এখন আমি মেম্বার কান্ট্রি হয় ভারতবর্ষ, গতি ইউনাইটেড নেশনসর যা মানে মানবীয়তার নর্মস আছে তারও পরিপন্থী, গতি এইবর ভিত্তিক এই আইনখন মহামান্য আদালতের মজিয়াত হয়তো বাতিল হবলে বাধ্য হব।
গতিকে আইনৰ দৃষ্টিৰ ফালৰ পৰা এই আইনখন গ্ৰহণযোগ্য নহয়। দেৱী খাউন এগৰাকী অধিবক্তাৰ লগতে চলচ্চিত্ৰ পৰিচালক। বৰ্তমান সময়ত অসম আন্দোলনে হওক বা নাগৰিকত্ব সংশোধনী বিধেয়কে হওক, এই সম্পৰ্কে কোনো চলচ্চিত্ৰ বা নাটক আদি নিৰ্মাণ কৰা আমি দেখিবলৈ নাপাওঁ, এই সম্পৰ্কত তেখেতে কি কয়? অসম আন্দোলন এটা ঐতিহাসিক আন্দোলন আছিলে, কিন্তু অসম আন্দোলনৰ ওপৰতো দুৰ্ভাগ্যবশতঃ এতিয়ালৈকে কোনো চলচ্চিত্ৰ নিৰ্মাণ নাই হোৱা। জয়শ্ৰী গোস্বামী মহন্ত এখন কিতাপ লিখিছে আৰু অসম আন্দোলনৰ কিছুমান কলা অধ্যায় লৈ পেলাই দিগন্ত শৰ্মাই এখন কিতাপ লিখিছিল, প্ৰীতিম পিকু বৰাই এখন কিতাপ লিখি আছে, তাৰপিছত কিছুমান আমাৰ কেইবাগৰাকীও বুদ্ধিজীৱীয়ে, বিশেষকৈ হীৰেণ গোহাঁই ছাৰে বহুত কথা লিখিছিল এটা সময়ত, গতিকে তেনেকৈ বহু কিছু বুদ্ধিজীৱীয়ে কিতাপ লিখিছে বা দুই এখন ধৰা প্ৰবন্ধ পাতি লিখা হৈছে, কিন্তু উপন্যাস বা গল্প তেনেকুৱা ধৰণৰো আচলতে অসম আন্দোলনক লৈ বিশেষকৈ লিখা হোৱা নাই। আৰু তেনেকুৱা কিবা এখন যদি স্ক্ৰিপ্ট থাকে তেতিয়াহ'লে তাৰ ওপৰত চিনেমা নিৰ্মাণৰ কথা কোনোবাই হয়তো ভাবিব পাৰে। আৰু এটা কথা সঁচা যে অসম আন্দোলনৰ ফলতে অগপ চৰকাৰ হৈছিল আৰু আন্দোলন শেষ হোৱাৰ লগে লগে, অগপ চৰকাৰ হোৱাৰ লগে লগে মানুহে যি এটা মানসিক মানে সকাহ এটা পাইছিল, বহুত ছবছৰীয়া টেনশ্যন দুখ কষ্টৰ পিছত মানুহে মানে অৱসাদ এটা পাইছিল অগপ চৰকাৰ হওঁতে, সেই অৱসাদতে যৌৱনে আমনি কৰে নামৰ চিনেমাখন ছুপাৰহিট হৈ গৈছিল। গতিকে সেইখন চিনেমা সেইকাৰণেই ছুপাৰহিট হৈছিল কাৰণ ছবছৰীয়া টেনশ্যনৰ অন্তত মানুহে কিছু অৱসাদ পাইছিল আৰু মানুহে কিছু আমোদ প্ৰমোদৰ ফালে গৈছিলে। কিন্তু যৌৱনে আমনি কৰেৰ প্ৰডিউচাৰ বা ডাইৰেক্টৰ তেওঁলোকেও কিন্তু অসম আন্দোলনটো যিটোৰ ফলত হোৱা মানে অগপ চৰকাৰৰ কাৰণে তেওঁলোকৰ চিনেমাখনেই ছুপাৰহিট হৈ গ'ল, তেওঁলোকেও কিন্তু চিন্তা নকৰিলে যে এই আন্দোলনটোৰ ওপৰত এখন আমি চিনেমা নিৰ্মাণ কৰোঁ। গতিকে সেই সময়ত কোনোবা ভাই গুদ্দা প্ৰেম ভালপোৱা এনেকুৱা বিষয় লৈ চিনেমা এখন নিৰ্মাণ কৰি পেলাই থৈ দিলে। গতিকে এই কথাষাৰ আমি ক'ব পাৰোঁ যে আমাৰ চিনেমা শিল্পৰ লগত জড়িত ব্যক্তিসকলৰ হয়তো কিছু পৰিমাণে তেওঁলোকৰ নাজানো অৱহেলা, কি অৱহেলা যে তেওঁলোকে কিয় এই বিষয় লৈ চিনেমা এখন নিৰ্মাণৰ কথা নাভাবিলে। আৰু মই চিনেমা জগতলৈ আহিছোঁ আচলতে 2010 চনত আহিছোঁ। আহি প্ৰথম চিনেমাখন মই লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ এটা সাধুৰ ওপৰত কৰিছোঁ, তোলা আৰু তেজা, আৰু দ্বিতীয় চিনেমাখন চুমা পৰশতে বুলি মই নিৰ্মাণ কৰিছিলোঁ। কিন্তু তোমালোকে জানি ভাল পাবা বা আমাৰ অসমৰ জনসাধাৰণে জানি ভাল পাব যে চুমা পৰশতে, যদিও নামটো চুমা পৰশতে আছিল বা সেই চিনেমাখন মানুহে প্ৰেম ভালপোৱাৰ কাহিনীৰ চিনেমা বুলি ভাবিছিল, কিন্তু যিসকল দৰ্শকে চালে তেওঁলোকে গম পালেহেঁতেন যে সেই চিনেমাখনো আচলতে অসমৰ আন এটা জ্বলন্ত সমস্যা, সেইটো হৈছে অসমৰ উগ্ৰপন্থী সমস্যা, গুপ্ত হত্যাৰ সমস্যা। সেই সমস্যাবিলাকক লৈ পেলাই সেই চিনেমাখন নিৰ্মাণ কৰা হৈছিল। গতিকে মই চিনেমা জগতলৈ নতুনকৈ অহা হিচাপে মই যিকণ পাৰোঁ সেই সময়ৰ জ্বলন্ত এটা বিষয়ক লৈ মই অকণমান চেষ্টা এটা কৰিছিলোঁ, নকৰা নহয়। কিন্তু ছবছৰীয়া অসম আন্দোলন যেতিয়া চলি আছিল তেতিয়া মই শিশু আছিলোঁ। অসম আন্দোলন চলি থাকোঁতে অসম চুক্তি যেতিয়া হৈছে 1985ত, তেতিয়া মই ক্লাছ 5ৰ ষ্টুডেণ্ট। গতিকে সেই সময়ত অগপ চৰকাৰেই আমি দেখিছোঁ যেতিয়া ডাঙৰ হৈছোঁ। তাৰপিছত আমি যেতিয়া মেচিউৰ্ড হৈছোঁ তেতিয়া আমি তৰুণ গগৈ চৰকাৰখনেই দেখা পাইছোঁ। গতিকে মই অসম আন্দোলন নিজ চকুৰে সৰু সুৰা দুই এটা ঘটনা মোৰ মনত আছে শিশু অৱস্থাৰ, কিন্তু এখন যদি দলিল থাকিলেহেঁতেন তেতিয়াহ'লে মই হয়তো চিন্তা কৰিব পাৰিলোহেঁতেন এতিয়া। কিন্তু সেই সময়ৰ যিসকল চিনেমা শিল্পৰ লগত জড়িত ডাঙৰ ডাঙৰ ব্যক্তি, যিসকল মানে শ্ৰদ্ধেয় ডাইৰেক্টৰ প্ৰডিউচাৰ, তেওঁলোকে অসম আন্দোলনক লৈ এখন চিনেমা নিয়ে আৰু তেওঁলোকৰ বেছিভাগেই কিন্তু অসম আন্দোলনৰ লগত জড়িত আছে। অসম আন্দোলনক লৈ চিনেমা এখন নিৰ্মাণৰ কথা কিয় চিন্তা নকৰিলে মই নুবুজিলোঁ। আৰু দ্বিতীয় কথাটো হৈছে অগপ চৰকাৰ থকাৰ অৱস্থাত অসম আন্দোলনৰ লৈ এখন চিনেমা নিৰ্মাণৰ বাবে চৰকাৰী এটা পুঁজি হয়তো তেওঁলোকে আচলতে যোগান ধৰিবই লাগিছিলে। তেওঁলোকে চৰকাৰৰ যিহেতু এটা আছাম ফিল্ম ফাইনেন্স ডেভেলপমেণ্ট কৰ্পৰেশ্যন বুলি এটা অৰ্গেনাইজেশ্যন আছে, ফিল্মক তেওঁলোকে ফাইনেন্স কৰে, গতিকে এটা ঐতিহাসিক ঘটনা এটা ধৰি ৰখাৰ কাৰণে সেই সময়ৰ অগপ চৰকাৰে কোনো মানে তেওঁলোকে পদক্ষেপ লোৱা দেখা নগ'ল। তাৰপিছত আহিল আপোনাৰ কংগ্ৰেছৰ চৰকাৰ আৰু তাৰপিছত যেতিয়া এই বিজেপি চৰকাৰ আহিছে, বৰ্তমানৰ বিজেপি চৰকাৰৰ মুখ্যমন্ত্ৰীজনো এজন আন্দোলনকাৰী নেতা আৰু লগতে যি সাংস্কৃতিক মন্ত্ৰী আছে বা কৃষিমন্ত্ৰী আছে বা যি মন্ত্ৰী আছে, সকলো মন্ত্ৰীয়ে, মোটামুটি সকলো মন্ত্ৰীয়ে অসম আন্দোলনৰ একো একোজন নেতা।
কিন্তু এতিয়াও কিন্তু সেই অসম আন্দোলনৰ ইতিহাস ধৰি ৰখাৰ কাৰণে কোনো চিনেমা নিৰ্মাণৰ বা মানে কাৰণে চৰকাৰৰ ফালৰ পৰা কোনো পুঁজি ব্যৱস্থা কৰা দেখা পোৱা নাই। আৰু প্ৰাইভেট প্ৰডিউচাৰসকলৰ কাৰণে কিছু ক্ষেত্ৰত অসুবিধা আছে, কিন্তু যিসকল মানে ব্যক্তিগত প্ৰডিউচাৰ আছে তেওঁলোকে অসুবিধা এইটোৱেই যে চিনেমা এখন অসমত চিনেমা ইনভেষ্টমেণ্টত যিখিনি পইচা খৰচা হয় তাৰ 1% চিনেমা হলৰ পৰা ৰিটাৰ্ণ নহয়। গতিকে এজন প্ৰডিউচাৰে এটা এনেকুৱা এটা বিষয় লৈ যেতিয়া এখন চিনেমা নিৰ্মাণ কৰিব তেতিয়াহ'লে তেওঁ সেই ইনভেষ্টমেণ্টৰ পইচাটো ক'ৰ পৰা আহিব, সেই যিহেতু অহাৰ ৰাস্তা সকলো বন্ধ, 1% পইচাৰ ৰিটাৰ্ণ যিহেতু নাহে, তেতিয়া তেওঁ সেই দায়িত্বটো মানে মূৰ পাতি ল'বলৈ অলপমান চিন্তা কৰিব লগা হয়। আনহাতে এতিয়া আপোনাৰ মানুহে ভাবে যে আন্দোলনৰ চিনেমানো ক'ত চাব, কিন্তু আন্দোলন লৈ চিনেমা এখন বনালে সি জানো কুটিৰ ঘৰত প্ৰফিট কৰিব, গতিকে ব্যক্তিগত প্ৰডিউচাৰে তেনেকুৱা ধৰণৰ কথাবিলাক চিন্তা কৰিব, গতিকে চিন্তা কৰি তেওঁলোকে আগবাঢ়ি নাহে। আৰু চৰকাৰৰ ফালৰ পৰা সেইকাৰণে কিছু ইনিচিয়েটিভ লোৱা দৰকাৰ আছিল, চৰকাৰৰ সাংস্কৃতিক বিভাগে হওক বা চৰকাৰৰ আন্দোলনকাৰী নেতাই মুখ্যমন্ত্ৰী হৈ বহি আছে তাতো কোনো তেওঁলোকৰ ফালৰ পৰা কোনো পদক্ষেপ লোৱা দেখা নাই। গতিকে তেওঁলোকৰ এই আন্দোলনটোৰ প্ৰতি, এই বিষয়বস্তুৰ প্ৰতি আন্তৰিকতা একেবাৰে নাই। আৰু মই নিজে চলচ্চিত্ৰৰ লগত জড়িত ব্যক্তি হিচাপে মই দেখা পাইছোঁ যে প্ৰয়োজনীয়তা নথকা নহয়। আৰু এতিয়া যিটো আপুনি কৈছে যে নাগৰিকত্ব সংশোধনী বিধেয়ক, ইয়াৰ এই বিষয়বস্তুবোৰ লৈ হয় সৰু এখন শ্বৰ্ট ফিল্ম যদি আমি কৰিব পাৰোঁ, বহুত দীঘল এখন চিনেমা, চিনেমা নিৰ্মাণ হ'ল ব্যয়বহুল এটা বস্তু, মানুহে পটককৈ চিনেমালৈ নোযোৱাৰ মূল কাৰণটো হৈছে সেইটো। আপুনি কিতাপ এখন প্ৰকাশ কৰিবলৈ হ'লে 1000 কপি কিতাপ আপুনি 25,000 টকা বা 50,000 টকাত প্ৰকাশ কৰি উলিয়াব পাৰে, কিন্তু আপুনি 10 মিনিটৰ এখন চিনেমা নিৰ্মাণ কৰিবলৈ হ'লে মিনিমাম আপোনাৰ 5 লাখ টকা খৰচ হ'ব। গতিকে সেই 5 লাখ টকা এটা খৰচা কৰি কামটো কৰাটো আচলতে বৰ সহজ নহয়। গতিকে বিশেষ কথাটো হ'ল তাৰ মানে যিটো খৰচা, সেই খৰচাটো ক'ৰ পৰা আহিব। সেই খৰচাটো আহিবৰ কাৰণে কিছু সচেতন মানে বা সচেতন ধনী মানুহে আচলতে অৰিহণা যোগাব লাগিব, নহ'লে চৰকাৰে যোগাব লাগিব, আৰু এই দুয়োটাৰে অভাৱ দেখা গৈছে। গতিকে সেইটো কৰিবলৈ মানুহে অকণমান সংকোচবোধ কৰি আছে। দৰ্শকসকল, জোনমণি দেৱী খাওঁতৰ এই বিষয় সম্পৰ্কে কি মতামত আমি আপোনালোকক জনালোঁ, পৰৱৰ্তী সময়ত পুনৰ লগ হ'ম। ধন্যবাদ।